গুড মৰ্ণিং জনাইছোঁ সকলোকে। আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। যোৱাকালি দশমী হৈ গ'ল আৰু আমি ওলাইছোঁ এতিয়া গোলাঘাট যাবৰ কাৰণে। নৱমী আৰু দশমী আমি এবাৰ ইয়াতেই চালোঁ। তাৰপিছতে আজি দশমীৰ পিছদিনাখন ওলাইছোঁ আৰু এতিয়া বাজিছে 5:26 হৈছে। ট্ৰেইন আছে 6টা বজাত। তাৰপিছতে আমি ফৰকাটিং গৈ পাম, 11:45 ফৰকাটিং গৈ পাম আৰু তাৰপিছতে ওলাইছোঁ আৰু আমি। এইফালে দেউতা আহি আছে, তেনেহ'লে ব'লো গৈ থাকোঁ, আপোনালোক সকলোকে আমাৰ লগতে ফৰকাটিঙলৈকে লৈ যাওঁ। আৰু ওলাইছোঁ আমি এতিয়া পল্টন বজাৰ প্লেটফৰ্ম যাবৰ কাৰণে। এয়া আমি আহি পালোহি ৰেলৱে ষ্টেচন। ইয়াতে যে এনিটাইম মানুহবোৰ এনেকৈ থাকে ন, কোন বা ক'ত যায় সদায় সদায়। পাই গ'লোহি আমি গুৱাহাটীৰ পৰা যাব ওলাইছোঁ আৰু এতিয়া। লগত এতিয়া আমি তেলপিঠা খাই আছোঁ। আমি
আমি যেখানি ঠাইত বহিছিলোঁ সেইখিনিৰ পৰা মানুহখিনি মানে ইমানেই কথা পাতিছোঁ, কেতিয়া আমি গুৱাহাটীৰ পৰা ফৰকাটিং পালোঁ গমেই নাপালোঁ। আৰু উপায় মেলি আমি আহি পালোঁ ফৰকাটিং। ফৰকাটিং পাওঁতে এয়া দেখিছোঁ 1950 হৈছে। মাজু দাদাই নিব আহিছিলে ফৰকাটিঙলৈকে। এজন দাদাক আপোনালোকক দেখুওৱা নহ'লেই নেক্সট টাইম দেখুৱাই দিম বাৰু। আমি এতিয়া গৈ আছোঁ ফৰকাটিঙৰ পৰা ঘৰলৈ। গুড মৰ্ণিং। যোৱাকালি আমি 11:45 ফৰকাটিং ৰেলৱে ষ্টেচন পাই গ'লোঁ, ফৰকাটিং জংচন। তাৰপিছতে ঘৰ গৈ পাওঁতে 12:30 হ'ল আৰু। তাৰপিছতে ঘৰ গৈ ভাত চাত খাই মানে শুই গ'লোঁ, ইমানেই ভাগৰ লাগিছিল জাৰ্ণি কৰি। তাৰপিছতে গধূলি শুই উঠি আৰু ভিডিঅ'টো কণ্টিনিউ নকৰিলোঁ আৰু। এতিয়া বাজিছে 9:35, আমিও আহি পালোঁ শিৱসাগৰ। মই মানে তাতে গোলাঘাটত মানে ভিডিঅ'টো কণ্টিনিউৱে নকৰিলোঁ আৰু, আপোনালোকে দেখিছেই। ডাইৰেক্ট আমি আহি পালোঁ এতিয়া শিৱসাগৰ, গেলেকী আহি পালোঁহি। ছ' আহি আমি ৰুমত খাবৰ কাৰণে একো নাছিলে, সেইকাৰণে ফুচকি থৈ আমি দুয়োটা অভিয়া ৰমোৱা আকৌ গেলেকীত গৈ পুৰি খাই আহিলোঁ। পুৰি খাই আহি এতিয়াহে মানে ৰুম চুম চাফা কৰিম আৰু। মোক থৈয়ে অভি মানে স্কুল গ'ল। তাৰপিছতে এতিয়া ফুচকি আৰু মই আছোঁ ঘৰতে, ফ্ৰেছ হ'ম, ফ্ৰেছো হোৱা নাই এতিয়ালৈকে। তাৰপিছতে কাম চামখিনি কৰি লওঁ আৰু এইটো ভিডিঅ' মই এইখিনিতে শেষ কৰিলোঁ আৰু। নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক আকৌ লগ পাম। ছ' ভিডিঅ'টো চাই কেনেকুৱা লাগিল আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি ভাল লাগিল লাইক কৰিব আৰু চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, লগতে থকা বেল আইকনটো টিপি দিব যাতে নতুন ভিডিঅ' দিলে আপোনালোকে ন'টিফিকেশ্যন পায়। তেনেহ'লে আজিলৈ ইমানতে সামৰিলোঁ। বাই বাই।